জুন পিউরই হাঁকি হই মরমরে নই ধৌ তুলি বই রূপালী রহন হানি লই মরমে বুকুলই দুয়ুতি মন তাতে মগন অহুন মরমিয় মূল তুমি যে মনর হুপুল। এই গানটো যে ইমান মজা লাগি যায় নহয়, একদম চাল লাগি যায় এই গানটো। অঁ ঠিকেই কৈছো, গানটো সঁচাকৈ বহুত ৰোমান্টিক গান হয়। ৰোমান্টিক বুলি কওঁতে কথা এটা মনত পৰিলে, চিম্পীবোৰে মোক এটা গান গাব দিছে নহয়। গতিকে চিম্পী, তোমাৰ কাৰণে মই এটা গান গাব লৈছো। মোৰ ভিতৰৰ যোনটো মাত, মোৰ হৃদয়ৰ পৰা যোনটো মাত ওলায়, সেই মাতেৰে মই তোমাৰ কাৰণে এটা গান গাব লৈছো। মই হলো একদম আচল পিয়াৰ, গতিকে তোমাৰ কাৰণে মই এতিয়া এটা গান গাম। নয়া প্যার হে নয়া ইন্তজার কর লো মে ক্যা আপনা হা এ দিলে বেকরার মেরে দিলে বেকরার তু হি পতা পহলা নশা পহলা খুমা ইমিয়ে না বেজি জ্ঞান গাইশা তুর প্রেমত দেখন মই পুরি যাও পুরি যাও হেলাক্তি উগাটো ওলাওতে হাঁহিছিলি, এতিয়া গম পালি মোৰ ভিতৰৰ মাতটো কিমান শুৱলা। চাগে কিন্তু দেই মই একদম মানি গলো, তোৰ ভিতৰৰ যোনটো মাতটো আছে নহয় বহুত বেছি শুৱলা। তই যদি মন্দিৰৰ তলত বহি পিনে একদম ধুতৰা এটা লৈ পিনে বজোৱা আৰম্ভ কৰ নহয় বহুত ইনকম কৰিব পাৰিবি। মোক ডাউন দিবলৈ কেনে চেষ্টা কৰি আছো, কিন্তু এটা বস্তু মনত ৰাখিবি, মোৰ নাম ৰাবৰ হয়, ৰাবৰ আৰু এই ৰাবৰে তহঁতৰ কথা কেনে কথা গম পাওঁ নাই। কি কথা বে? সেইদিনাখন আমাৰ গাঁৱত এজন উগ্ৰ জাতীয়তাবাদী নেতা আহিছিল, জানা নাই? কোনদিনা আহিছিল বা মই একো গম নাপাওঁ দেখোন। অ সেইদিনাখন তই নাছিলি, তই ক'ৰবাত গেছিলি। তাতো নাহি পিনে কি কৰিলেনো? কোনে পাইনো কি কৰিব, ভাষণে দিব, মুখখন আছে, চবে আছে আৰু ভাষণ দি আছে। কি ভাষণ দিছেনো কচোন? তাৰমানে সেইদিনাখন জয় আই অসম। সদ্যৰাইজ সৰ্বপ্ৰথমতে অসমীয়াই নাম লৈ পিনে, অসম মাতৃৰ নাম লৈ পিনে মই মোৰ যোনটো ভাষণ আছে সেইটো আৰম্ভ কৰিব লৈছো। অসম আমাৰ মা হয়, আমাৰ মাতৃভূমি হয়, আমাৰ স্বাভিমান হয়। কিন্তু বাহিৰা মানুহে এইপিনে অসমখন নষ্ট কৰি দিছে, অসমখন শেষ কৰি দিছে। আমি চবে এক হ'ব লাগিব, একত্ৰিত হ'ব লাগিব আৰু অসমখন ধ্বংস কৰিবলৈ যোনবিলাক বাহিৰা মানুহ আহিছে সকলোকে আমি অসমৰ পৰা খেদাব লাগিব। আমি যদি আমাৰ অস্তিত্ব ৰক্ষা নকৰোঁ কোনে কৰিব কওকচোন? আপোনালোকৰ কথা মই গম নাপাওঁ, কিন্তু মই অসমীয়া হৈয়ে জন্মিছোঁ আৰু অসমীয়া হৈয়ে মৰিব বিচাৰিছোঁ। এৰা ডাঙৰীয়া, ৰ'বচোন ৰ'ব ৰ'ব, কি মানুহে আপুনি? আপোনাৰ জীৱনৰ অন্য কোনো এম্বিশ্যন নাই নেকি? অঁ এখেতে ঠিকে কথা কৈছে, আমি তো অসমীয়া হৈ জন্ম লৈছো, অসমীয়া হৈ তো মৰিব লাগিব ন? আমি একদম পুৰা ইংলেণ্ডৰ মানুহ হৈ পিনে তো নমৰো। মই কি কথা কৈছো আপোনালোকে বুজিয়ে পোৱা নাই? মই কৈছো কি, আমাৰ অসমৰ যোনটো ভূমি আছে তাৰমানে আমাৰ মাতৃভূমি, মই এই মাতৃভূমি, এই মাটিতেই মই জন্ম লৈছো, এইটো মাটিতেই মই মৰিব বিচাৰিছো। কিন্তু আমি তাত গৈ পিনে যদি মৰো নহয়, আমি বাহিৰৰ মানুহ হৈ পিনে নমো নহয়, আমি অসমীয়া হৈ জন্ম লৈছো, অসমীয়া হৈ পিনে মৰিম। গতিকে আপুনি ইমান আবেগিক হৈ পিনে কথাবিলাক নক'ব, আপুনি একদম চিন্তা নকৰিব, আপুনি অসমত জন্ম লৈছে, আপুনি অসমতে মৰিব, অসমীয়া হৈ মৰিব, আপুনি চিন্তা নকৰিব। আৰু আপুনি মৰাৰ পিছত আমি লাগিলে আপোনাৰ যোনটো হেৰিটো থাকিব, যোনটো আমি সমাধিটো বনাম নহয়, সেই সমাধিটোত লিখি দিম, এখেত অসমীয়া আছিল, অসমীয়া হৈ পিনে জন্ম লৈছে, অসমতে থাকিলে, অসমতে মৰিলে, অসমীয়া হৈয়ে মৰিলে। বৰ ভাল কাম কৰিলি দেই, তেখেতৰ যোনটো মনৰ শংকাটো আছে সেই অংকাটো যে তহঁতি আঁতৰাই দিলি, সেইটো কাৰণে বৰ ভাল কাম কৰিলি। সমাধি যে বনাম বুলি ক'লি আৰু তাত যে এখন চাইনবোৰ্ড লগাই দিম বুলি ক'লি, সেইটো যে আৰু ভাল কাম কৰিলি। আমাৰ স্কুলৰ মধ্যাহ্ন ভোজন যোনটো আমি কৰো,
তাৰমানে আমাৰ স্কুলত যোনটো আমি মিড ডে মিল খুৱাওঁ, গোটেইবিলাক ছাত্ৰ ছাত্ৰীক যোনটো মিড ডে মিল খুৱাওঁ, সেইটো কাৰণে ৰাচনবিলাক আনিব লাগে নহয়। সেই ৰাচনবিলাক আমি নাপাওঁ জানো? সেই ৰাচনবিলাক আনিবলৈ কাৰণে আমাৰ যোনখন মাৰুতি ভেনখন আছে, সেই মাৰুতি ভেনত এই চাৰিটাক মই পঠিয়াই দিছিলোঁ। তহঁত চাৰিটাই যোনটো মিছা কথা কলি নহয়, সেই মিছা কথাটো মই কিন্তু ধৰা পেলাই দিলোঁ। এটা বস্তু মনত ৰাখিবি বোপাই, তহঁতি বৰ্তমান যোনখন স্কুলত পঢ়ি আছ নহয়, সেই স্কুলখনৰ মই হেডমাষ্টৰ হয়। তইনো কেনেকে কথাবিলাক ধৰিব পাৰিবি? সেইদিনাখন তোক মই বেলেগ কামত লগাইছো আৰু এই চাৰিটাকহে পঠিয়াইছিলো। এই চাৰিটাই যোনটো কাণ্ড কৰিলে নহয়, নকবি আৰু। এতিয়ালৈ শুন, সেইদিনাখন তহঁতি এটা কাম কৰচোন, মই শিপ্ৰাক কৈ থৈ দিছো আমাৰ স্কুলৰ যোনখন মাৰুতি ভেনখন আছে, সেই ভেনখন শিপ্ৰাই চলাব, তহঁত চাৰিটা তাত উঠি যা। উঠি পিনে আমাৰ স্কুলৰ এই মধ্য যোনটো ভোজনটো আমি খুৱাওঁ, তাৰ সেই ৰাচনটো একদম কমি আছে, গতিকে তহঁত চাৰিটা গৈ পিনে আমাৰ চাৰিআলি যোনখন দোকানখন আছে, ৰাচনৰ দোকান, তাৰ পৰা বস্তুখিনি উঠাই পিনে লৈ আন। কবি কি মাষ্টৰে কৈ পঠিয়াইছে, মই ফোন কৰিয়ে থৈ দিছোঁ, সিহঁতি চব বস্তু একদম ঠিক কৰি থৈ দিছে, তহঁতি খালি লৈ পিনে আনিলে হ'ব। তাৰমানে মোৰ গৈ থাকিবলৈ সময় নাই, বুজিছ নাই, মোৰ বেলেগ কামত কৰিব লাগে। দোকানখন বেছি দূৰত নাই, দোকানখনত তহঁতি গ'লেই হ'ল, চব বস্তু একদম ঠিক কৰি পিনে থৈ দিছে, যোগাৰ কৰি থৈ দিছে, তহঁতক অকল গাড়ীত উঠাই দিব, তহঁতি বস্তুখিনি উঠাই পিনে লৈ আনিলে হৈ গ'ল। আৰু তালৈ গৈ লৈ আহোঁতে আধা ঘণ্টাৰ ভিতৰত তহঁতি ইয়াত পাই যাবি, কাৰণ আৰু ডেৰ ঘণ্টাৰ পিছত তহঁতৰ কিন্তু পৰীক্ষা আছে, সেই বস্তুটো মনত ৰাখিবি, বেছি দেৰি নকৰিবি। ভাল বাৰু, তেতিয়াহ'লে যা, কিন্তু আধা ঘণ্টাৰ ভিতৰত আহি পাই যাবি আকৌ, খুব বেছি 45 মিনিট লাগিব, তাতছে যদি বেছি দেৰি হয় নহয় কথা বেয়া হ'ব কিন্তু। ল'ৰাকেইটাক যে একদম পঠিয়াব নালাগিছিল দেই, আঢ়ৈ ঘণ্টাতছে বেছি হৈ গ'ল, এতিয়ালৈকে আহি পোৱা নাই সিহঁতি, ইমান দেৰি কৰিব লাগে নে সিহঁতি, আধা ঘণ্টা কামটো 3 ঘণ্টা লগাই দিছে, ৰ সিহঁতক আহিব দে আজি। সিহঁতৰ যে ইমান দেৰি হ'ল কি কাৰণে? গাড়ীখন বেয়া হৈছে, কি ফালতু কথা ক'ব আহিছো, সেইদিনাখন মই গাড়ীখন চাৰ্ভিচিঙত দি আহিছো, চব ঠিক কৰি মেলি দিছে, বাহানা উলিয়াব আহিছ তহঁতি। তহঁতি এটা কথা গম পাইছ নে, ডেৰ ঘণ্টাৰ পিছত তহঁতৰ পৰীক্ষা আছিল, তহঁতি 3 ঘণ্টাৰ পিছত আহিছ, কিমান দেৰি হ'ল ভাবিছাচোন, পৰীক্ষাৰ পাতত তহঁতক বঞ্চিত কৰিব নোৱাৰোঁ, গতিকে তহঁত গোটেইকেইটাই পৰীক্ষা দিবি, কিন্তু গোটেইকেইটাক বেলেগ বেলেগ ৰুমত বহাই পিনে পৰীক্ষা দিব দিম, বুজিছনে? কিয় ভেবা লাগি ৰখি আছ দে বাবু, তই এটা কাম কৰ, তই ৰুম নম্বৰ 8 যা, বগামূলা তই ৰুম নম্বৰ 20 যা, ভেলেগ ৰুম নম্বৰ 3 আৰু ঘণ্টা ৰমা ৰুম নম্বৰ 2 যা, বুজিছনে ৰমেন? গোটেইকেইটাক মই বেলেগ বেলেগ ৰুমত পঠিয়াই দিলোঁ, কিন্তু প্ৰশ্ন অকল এটাই সুধিছো, আই প্ৰশ্নটো কি আছিল ছাৰ, শাৰীৰ কোনটো চকা পামচাৰ হৈছিল, আৰু মই যি ভাবিছিলো উত্তৰটো মই সেনেকুৱাই পাইছো, গোটেইকেইটাই বেলেগ বেলেগ উত্তৰ লিখিছে। ঘণ্টাৰামাই লিখিছে আগফালৰ চকাকেইটা পামচাৰ হৈছে, বাবুৱে লিখিছে পিছফালৰ চকাকেইটা পামচাৰ হৈছে, ভেলেকে লিখিছে আগফালৰ সোঁফালৰ চকাটো পামচাৰ হৈছে, আৰু আমাৰ বগামূলাই লিখিছে পাছফালৰ বাওঁফালৰ চকাটো পামচাৰ হৈছে। গতিকে বোপাইহঁত গম পালি নহয়, তহঁতি যোনখন স্কুলত পঢ়ি আছ নহয়, সেই স্কুলখনৰ মই হেডমাষ্টৰ, গতিকে গাড়ীখন লৈ পিনে কলৈ গৈছিলি সেইটো ক। একদম সঁচা কথা কৈছোঁ, শিপ্ৰা তাইক আমি তামোল এখন খুৱাই দিছোঁ, খুৱাই পিনে আমি কৈছোঁ আমি অকণ ফুৰিব যাওঁ বুলি, তাৰপিছত সবতে প্ৰথমতে আমি পাৰ্কলৈ গ'লোঁ, পাৰ্কত অকণ ঝুলনা চুলনা খেলিলোঁ, ঝুলনা চুলনা খেলাৰ পিছত আমি দাসৰ দোকানত গ'লোঁ, দাসৰ দোকানত গৈ পিনে তাত চিঙিয়া খাই পিনে গুচি আহিছোঁ ছাৰ, সেইটো কাৰণে দেৰি হ'ল। সাধাৰণ সঁচা কথাটো ক'বলৈ কাৰণে তহঁতি কেইটা মিছা কথা ক'লি কচোন, গতিকে এটা কথা সদায় মনত ৰাখিবি, এটা মিছা কথা ক'লে সেই মিছা কথাটো লুকুৱাবলৈ আৰু এটা মিছা কথা ক'ব লাগে, আৰু সেই মিছা কথাটো লুকুৱাবলৈ কাৰণে আৰু এটা মিছা কথা ক'ব লাগে, আৰু এই যোনকেইটা মিছা কথা সেইকেইটা সত্য প্ৰমাণিত কৰিবলৈ কাৰণে আৰু এটা মিছা কথা ক'ব লাগে, ইমানখিনি মিছা কথা ক'ব লাগে কি কওঁতে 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 কোনটো কেতিয়া কৈছিলি সেই বস্তুটো পাহৰিয়ে যাবি, কিন্তু যদি এটা সঁচা কথাই কৈ দিয়ে নহয়, চব বস্তু যদি সত্যই কওঁ নহয়,
সত্য লুকুৱাবলৈ লগা নহয়, সত্য সদায় সত্যই। এটা কথাই কলি, ভুল কৰিলি শুদ্ধ কৰিলি সেইটো লগত কথা নাই, সত্য কথা যেতিয়া কৈ দিয় নহয় সেইটো লুকুৱাব নালাগে আৰু সেইটো চিৰদিন মনত থাকে, বুজিছ? আজিকালি আমাৰ যোনবিলাক ৰাজনীতিবিদ আছে নহয়, সেই ৰাজনীতিবিদবিলাকে কিবা এটা কৰ্ম যেতিয়া কৰে নহয়, গোটেই ঢোল পুতি পিনে নিউজ চেনেল চব মাতি পিনে একদম দেখাই কি আমি এইটো কাম কৰিলোঁ। কিন্তু পিছত যেতিয়া গৈ পিনে গম পায় কি সেই কামটোৰ পৰা একো লাভ নহ'ল, বা সেই কামটো একদম আমি যোনখিনি তাত একদম কাৰাপশ্যন কৰিছোঁ সেই কাৰাপশ্যনখিনি এতিয়া ধৰা পৰি যাব বুলি, তেতিয়া সেইটো লুকুৱাবলৈ হ'লে এটা মিছা কথা এটা কৈ দিয়ে। কিন্তু যোনটো আপোনাৰ আগতে একদম ঢোল পিটি মেলি ফটো চটো তুলি পিনে থৈ দিছিল নহয়, সেইটোতো থাকি যায়। আৰু ৰাইজটো ইমান আৰু পাগল নহয় ন, আমি থাকিব পাৰোঁ এনেকৈ, কিন্তু আমিতো ইমান পাগল নহয়, আমি সব বস্তু দেখি আছোঁ। আৰু সময় হোৱাৰ লগে লগে তাৰ প্ৰতিউত্তৰটো ৰাইজে দিব বুলি মই আশা কৰিলোঁ। আমাৰ যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা মাৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নেপাহৰিব। আৰু আজি ক্লাছ ইমানতে অন্ত হ'ল বুলি মই ঘোষণা কৰিলোঁ।